যেতিয়া আপোনাক বাধা দিয়াৰ সকলো প্ৰচেষ্টা বিফল হৈ যায় তেতিয়া মানুহে আপোনাক পাগল বুলি ক'বলৈ আৰম্ভ কৰে। কিন্তু আচলতে পাগল কাক কয় জানে? যিজনে মানুহৰ গালিবোৰ তালিলৈ পৰিণত কৰিব পাৰে আচল পাগল বুলি তাকে কয়। আজিৰ এই ভিডিঅ'টোৱে আপোনালোকৰ মনতো পাগলপন ভৰাই তুলিব। নমস্কাৰ, মই হিৰকজ্যোতি কলিতা, আপোনালোকে চাইছে ইনস্পাইৰিং অসম। যদি মানুহৰ গালিবোৰ তালিলৈ পৰিণত কৰিব বিচাৰিছা ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই থাকা, নহ'লে তুমি জীৱনৰ বহুত সপোনৰ পৰা বঞ্চিত হ'বা। আজি মই আপোনালোকক সেইটো কৰিবলৈ বাধ্য কৰাম যিটো ভাবি ভাবি আপুনি জীৱনৰ বহুত সময় বৰবাদ কৰিছে, লগতে আপুনি ইমান জেদি হৈ উঠিব যে আপোনাক কোনোৱে কোনো কামতে হৰুৱাব নোৱাৰে। কিন্তু এই সকলোবোৰৰ কাৰণেই তুমি নিজকে পাগল বনাব লাগিব। কিন্তু পাগল এনেকুৱা নহয় যে হস্পিটেলৰ বিচনাত পৰি থাকিবা। এনেকুৱা পাগল যিয়ে আপোনাক এই সংসাৰৰ এই সমাজৰ নিয়মৰ বিপৰীতে যাবলৈ সাহস দিব, শক্তি দিব। এনেকুৱা পাগল যিজনে না টোপনিৰ চিন্তা কৰে, না সুখৰ সন্ধান কৰে, না মায়াৰ জালত পৰে। কাৰণ ইতিহাস আপুনি গঢ়িবই লাগিব। আপুনি ৰাস্তাৰ মাজত থকা এজন পাগলক দেখি কি কৰা? হয়, নিশ্চয় আপুনি তাৰ ওচৰৰ পৰা আঁতৰি যোৱা, কাৰণ তাক জোকাই লোৱাৰ সাহস কোনো নকৰে। তাক আপুনি পাগল, মূৰ্খ, অজ্ঞানী বা যি বুলিয়েই নোকোৱা কিয়, তাৰ একো প্ৰভাৱ দেখিবলৈ নোপোৱা। ঠিক তেনেদৰে তুমি তোমাৰ জীৱনত, তোমাৰ আত্মাৰ ভিতৰত যেতিয়া ইমানখিনি পাগলপন ভৰাই ল'বা, তেতিয়া তোমাৰ সফলতাৰ দুৱাৰ লাহে লাহে খোল খাবলৈ আৰম্ভ কৰে। এই সমাজৰ গালি গালাজ, নিন্দা, অপমান আদিৰ কাৰণে আপোনাৰ জীৱনত প্ৰভাৱ পৰা বন্ধ হৈ যায়। যেনেকৈ এজন পাগল মানুহৰ দুখ কষ্ট অনুভৱ কৰাৰ ক্ষমতা একেবাৰে কমি যায়, ঠিক তেনেকুৱা ধৰণৰ পাগলপন যেতিয়া তোমাৰো ভিতৰত থাকিব, তেতিয়া আপুনি কাকোৱে ভয় নকৰে, একো কথাতে ভয় নকৰে। আপুনি নিজৰ কামত এনেকৈ পাগলৰ দৰে ডুবি যাব লাগিব যে এতিয়া নতুনকৈ কি মুভি ৰিলিজ হৈছে, আজি ইউটিউবত কি ট্ৰেণ্ড কৰিছে, ৰাতি কিমান দেৰি হৈছে, এই সকলো পাহৰি যাব লাগিব। নিজৰ সপোনক পাবলৈ আপুনি অভিজ্ঞ হোৱাৰ লগতে পাগল হোৱাটো বহুত জৰুৰী। নিজৰ লক্ষ্যত উপনীত হ'বলৈ পাগল হোৱাটো বহুত জৰুৰী। পাগলপন কেৱল প্ৰেমতেই দৰকাৰ নেকি? পাগলপন কেৱল উদ্ভণ্ডালি কামৰ বাবেই দৰকাৰ নেকি? পাগলপন কেৱল আপোনজনৰ লগত কাজিয়া কৰিবলৈ দৰকাৰ নেকি? আমি যিমানবিলাক সফল মানুহৰ সাকসেস কাহিনী শুনো, আচলতে সেই সকলোবোৰ পাগল। সেইকাৰণে দশম শ্ৰেণীত ফেল কৰা শচীন তেণ্ডুলকাৰৰ বায়'গ্ৰাফি মহাৰাষ্ট্ৰৰ হিষ্টৰিক কিতাপৰ প্ৰথম চেপ্তাৰতে উপলব্ধ। তেণ্ডুলকাৰ ছাৰৰ পাগলপনৰ কাৰণে তেওঁ 24 বছৰলৈ দেশৰ ক্ৰীড়া ক্ষেত্ৰত অনুদান আগবঢ়াইছিল। পাগলপনৰ এনেকুৱা এটা কাহিনী শুনা, আপুনি আচৰিত হৈ যাব। এটা সৰু ল'ৰা আছিল, তাৰ মনত এজন ডাঙৰ ফুটবল খেলুৱৈ হোৱাৰ সপোন আছিল। কিন্তু ল'ৰাটো সৰুৰ পৰাই হৃদৰোগৰ আৰু ভৰিৰ শক্তিহীন বেমাৰে লগ দিছিল। ডক্তৰে কৈছিল যে এই ল'ৰাজন কোনোদিন কষ্টৰ কাম বা খেলা ধূলা কৰিব নোৱাৰিব, আৰু এনেকুৱা কৰিলে তাক বচোৱাটো অসম্ভৱ হ'ব। কিন্তু ল'ৰাজনে ডক্তৰৰ কথা চেলেঞ্জ কৰি খেল খেলিবলৈ আৰম্ভ কৰিলে, আৰু আজি ফুটবলৰ ইতিহাস সলনি কৰি দিলে। মই কৈছোঁ মহান ফুটবল তাৰকা লিঅ'নেল মেছিৰ কথা। আজিৰ দিনত তেওঁ ফুটবলৰ এজন হাইয়েষ্ট পেইড প্লেয়াৰ। তেওঁৰ মন মগজুত যদি পাগলপন নাথাকিল হয়, যদি মানুহে কোৱা কথাবোৰকে সঁচা বুলি ভাবি ল'লে হয়, তেন্তে আজি আমি কোটি কোটি মানুহৰ ইনস্পিৰেশ্যন তাৰকাজনক নাপালোহেঁতেন। কোনে কয় মানুহৰ ছিগনেচাৰ আৰু নেচাৰ সলনি নহয়, মাত্ৰ আঘাতৰ প্ৰয়োজন। আঙুলিত লাগিলে ছিগনেচাৰ সলনি হৈ যায় আৰু হৃদয়ত লাগিলে মানুহৰ নেচাৰ সলনি হৈ যায়। আহিবলগীয়া এক বছৰ, মাত্ৰ এক বছৰ নিজক পাগল বনাই লোৱা, তোমাৰ চৰিত্ৰত পাগলপন ভৰাই লোৱা। এজন এনেকুৱা পাগল যিজনে এতিয়া নতুন ইতিহাস ৰচিব সাজু হৈছে। এজন এনেকুৱা পাগল যিজনে নিজৰ লক্ষ্যৰ বাহিৰে আন একোকে দেখা নাপায়। এনেকুৱা এজন পাগল বাটৰুৱা যিয়ে কেয়াৰ নকৰে ৰাস্তাত কিমান কাঁইট আছে, কিমান গাঁত আছে, কিমান বিপদ আছে। এক বছৰলৈ তুমি পিছলৈ ঘূৰি নাচাবা। এক বছৰলৈ কাৰ বিয়া, কাৰ পাৰ্টি, কোন ক'ত গৈছে, এইবোৰ পাহৰি যোৱা। কিজানি এই এক বছৰে তোমাৰ গোটেই জীৱন জিলিকাই তোলে। ধন্যবাদ। যদি ভিডিঅ'বিলাক চাই ভাল লাগে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু নটিফিকেশ্যন বেলটো প্ৰেছ কৰি কাষত থকা বেল আইকনটো বজাই দিব। জয় আই অসম।